Hello everyone, Eta get ready with me agbohaisu aru yasok ezur dress pinisu dress jo kintu bor dhuniya asile aru ezu moi kroy koriisilu Westside pa aru ei dress jo asolte two piece hoy eta logot shragu ase dekhise noy shrag tu okoman loose hoisile etia moi dhuniya ke tight kori lolu pin mari lolu mane asolte dekhise noy dhuniya ke roll up kori lolu aru logot etia matching ezu earrings logailo aru sandal aru ezu moi Westside pa loisilu kute complete dress aru sandal নতুন হয় কিন্তু দেই কানফুলিজো কিন্তু নহয় বাৰু তাকে ড্ৰেছযোৰ কওকচোন কেনেকুৱা লাগিছে মোৰ কিন্তু বিৰাট ভাল লাগিছিলে মই নিজকে বিৰাট ধুনীয়া দেখিছোঁ আচলতে নিজকে ধুনীয়া দেখাটোৱে বহুত ডাঙৰ কথা নহয় জানো ছেল্ফ লাভ ইজ ভেৰি ইম্পৰ্টেণ্ট তাকে এতিয়া মুখত লিপষ্টিক অলপ সানি ললোঁ আৰু লগতে লাইনাৰ লগাই ললোঁ বেক চাইডৰ পৰা অলপ দেখুৱাই দিছোঁ আপোনালোকক এয়া দেখিছে ন মানুহজন ৰখি আছে লুকুৱাব নোৱাৰিলোঁ আৰু যিমান চেষ্টা কৰোঁ আৰু এয়া মোৰ ফেভৰেট ছানগ্লাছ এযোৰ লগাই ললোঁ তেতিয়াহে ভাল লাগে নহয় জানো আৰু এয়া অকণমান গোটেই লুকছটো অকণমান দেখুৱাই দিছোঁ খোজকাঢ়ি মেলি অকণমান নহয় জানো কেনেকুৱা লাগিছে আৰু কাপোৰটো যিহেতু কটনৰ আছিলে বিৰাট কমফৰ্টেবল আৰু ৰিজনেবল হয় দেই দামটো ইমান বেছিও নহয় আপোনালোকে যদি ইচ্ছা কৰে ৱেবছাইটৰ পৰা ল'ব পাৰে মানে মোৰতো বিশেষকৈ বিৰাট ভাল লাগিছিলে আচলতে এয়া দেখিছে আৰু লগতে কেইখনমান ষ্টীল কপিও লৈ ল'লোঁ আৰু এই জেগাটুকুৰা হৈছে নামছাইড দেই মই লং ব্লগত আহি আছে বাৰু ক'ত গৈছিলোঁ আপোনালোকে ৱেইট কৰি থাকক এতিয়া আজি গেট ৰেডি উইথ মিহে আগবঢ়াইছিলোঁ আপোনালোকৰ আগত তাকে ড্ৰেছযোৰকে মই ফ্লন্ট কৰি আপোনালোকৰ আগত দেখুৱালোঁ আশা কৰোঁ ভাল পালে চাই ন আজিলৈ তেতিয়াহ'লে বাই বাই